প্ৰতিটো কথাতে খালি ব্লেকমেইলিং। এ পি এছ চি ক্লিয়াৰ কৰাৰ পাছত সকলো মোৰ মতেই চলিব। তই যেতিয়া মোক প্ৰয়োজন বুলি নাভাব, আমি দুটা একেখন ঘৰত কিয় আছো, কিয় থাকিব লাগে তই মোক ক। গৌতমী ক্লিয়াৰক মোক মাৰিবৰ কাৰণে কোৱা নাই, তোক মাৰিবৰ কাৰণে কৈছে, তই নুবুজ কিয়? জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।